বহাগৰ এক তাৰিখ তাতে হ'ল আজি হ'ল মানুহৰ বিহু আৰু মানুহৰ বিহুতে এনে বেঁকা মুখ তাতে আৰু বেকা কৰি দিলে আমাৰ নতুন সভাপতি দিলীপ শইকীয়াই পঞ্চায়ত ইলেকশ্যন অহাৰ লগে লগে সকলো দল সংগঠনৰ মানুহবিলাক উজনি নামনি একদম খলকনি তুলি ফুৰিছে নহয়নে আৰু আজিৰ পৰা কেইদিনমানৰ আগতে মই কৈছিলোঁ আপোনালোকক যে দিলীপ শইকীয়া মানুহজন বিজেপিৰ সভাপতি হোৱাৰ লগে লগে তেওঁলোকৰ মাজত গৃহকণ্ডলৰ সৃষ্টি হৈছে আৰু তাৰে মই যেনেকৈ কথাখিনি কৈছিলোঁ তাৰে একদম অতি সোনকালে মানে বহিঃপ্ৰকাশ ঘটি গ'ল চাওক স্বাগতম জনাইছোঁ সকলো বন্ধু বান্ধৱীকে মোৰ নতুন ভিডিঅ'টোৰ মাজেৰে আৰু আজিৰ ভিডিঅ'টোৰ থামলেনখন দেখি গম পাইছে মই কিহৰ ওপৰত ভিডিঅ' বনাবলৈ লৈছোঁ কাৰণ একেদিন বিহুত ব্যস্ত থকাৰ কাৰণে অকল বিহুৰে ভিডিঅ' দি আছোঁ কিয় দি আছোঁ বিহু যিহেতু নহয় জানো গতিকে বিহু এতিয়া আমাৰ কালি গ'ল যেতিয়া আৰু এতিয়া বিহুৰ কথা আমাৰ বাদ ইমান অতিৰঞ্জিত কৰি বিহু বিহু মাৰি থাকিলেও নহ'ব নহয় জানো আমাৰ যদি মনত বিহুৰ ভাৱটোৰ প্ৰতি শ্ৰদ্ধা ভাৱ আছে বা মনত ভাল ভাৱ আছে তেন্তে হ'লে আমাৰ নিশ্চয় মানে বিহুটো বিহু হৈয়ে থাকিব কিন্তু আমি মুখেৰে বিহু বিহু কৈ পেলাই বিহুটো আমি বিজতৰীয়া কৰি এইবিলাক এনেই দেখাক দেখাই দেখাক দেখুৱাই মানে লাভ নাই হয়নে নহয় গতিকে বিহু গ'ল গ'লেই আৰু এতিয়া আহি গ'ল আমাৰ পঞ্চায়ত ইলেকশ্যন কাৰণ আজিকালি মানুহবিলাক আৰু বিহু বুলি কি আৰু নাচ গানহে তাৰ বাদেতো অইন একো নাই দুপৰ দিশালৈকে মদ ভাং খাব আৰু তাৰপিছত নাচ গান কৰিব মাৰপিট হ'ব সেইবিলাকেই গতিকে সেইবিলাক এতিয়া বাদ দিলোঁ এতিয়া আহি গৈছে আমাৰ পঞ্চায়ত ইলেকশ্যন গতিকে আমি এতিয়া আলোচনা কৰিব লাগিব পঞ্চায়ত ইলেকশ্যনৰ বিষয়ে নহয় জানো মন্ত্ৰী বিধায়কবিলাকেই এতিয়া নিজৰ নিজৰ সমষ্টিত নিজৰ নিজৰ চমক সৃষ্টি কৰি আছে আৰু আমিনো এইখন আৰু এনেই গাই বাই থাকি কিবা লাভ আছে নেকি তেওঁলোকে কি কৰিছে তাৰ ওপৰত আমি চকু ৰাখিব লাগিব কাৰণ আমি ভোট নিদিলে তেওঁলোক জিকিব পাৰিব নেকি বা জিকিছিল নেকি গতিকে তেওঁলোকৰ ভাল গুণটোও ক'ব লাগিব বেয়া গুণটোও ক'ব লাগিব আৰু যি কি নহওক এতিয়া আহোঁ মেইন কথাটোলৈ আপোনালোকে দেখিছে নলবাৰীত জয়ন্ত মল্লবক হিমন্ত বিশ্ব শৰ্মা থাকোঁতেই কি ধৰণে আঙুলি টুৱাই দিলীপ শইকীয়াক খেদা মাৰি গৈছিলে ভিতৰৰ কথাখিনি ইমানখিনি গম নাপাওঁ কিন্তু এটা কথাই তেওঁ কৈছিলে আপুনি থাকোঁতে এইবিলাকক গুচাব লাগে এতিয়া কি গুচাব লাগে কি কথা হয়তো অলপ সময় পিছতহে গম পোৱা যাব আৰু যিখিনি আমি দেখিছোঁ ছবিত দেখিছোঁ বা শুনিছোঁ কাণেৰে সেইখিনিহে আমি ক'ব পাৰিম তাতকৈ বেছিকৈ আমি ক'ব নোৱাৰোঁ আৰু নিশ্চয় ইয়াৰ মূল কাৰণটো ওলাব আৰু ইয়াৰ ওপৰত নতুন সভাপতি দিলীপ শইকীয়াই গালি দিয়াৰ লগে লগে ৰঞ্জিত দাসে এটা ফেচবুকত প'ষ্ট কৰিছিলে কিন্তু প'ষ্টটো বেছি সময় নৰখিলে অলপ পিছতে তেওঁ ডিলিট কৰি দিলে হয়তো আমাৰ মাজতো কিছুমান সচেতন মানুহ আছে ন আৰু তেওঁলোকে হয়তো মই এটা পাইছিলোঁ মানে স্ক্ৰীণশ্বট মাৰি ৰাখিছে নিশ্চয় কি লিখিছিলে তাতহে হ'ব লক্ষণীয় কিন্তু তেওঁ যদি ইমান সৎসাহস আছে পষ্টটো তেওঁ কিয় ডিলিট কৰিলে নহয়নে বাৰু গতিকে মামা থাকোতে আজি মুখ বেকা মলুৱা কেকফালৰ পৰা ভাল ধুইছে আৰু একদম মনটো সঁচাকৈ বহুত ভাল লাগি গৈছে ভাল লগা কাৰণটো হ'ল কি জয়ন্ত মল্লভ বৰুৱা হওক পিযুজ হাজৰিকা হওক তেওঁলোকে কি হয় মামাৰ লগ লাগে লৈ পেলাই মানে অখিল গগৈ হোৱাই নোহোৱাই এনেকুৱাকে মানে ইটিকিং কৰি কৰি কথা কয় তাৰ ফলটো এতিয়া পালে আৰু এই মুখ বেঁকা মলোৱাক কৈছোঁ মুখ বেঁকা মলুৱাই যে অখিল গগৈক ইমান হোঁৱাই নোহোৱাই যে মানুহৰ আগত ডিটেকিং কৰে তুমি অখিল গগৈ কেৰাঙুলিটোৰ যোগ্য হ'ব পাৰিবানে এই তোমাৰ এই মামাৰ বহতীয়া মামাৰ ভৰি মালিচ কৰি থকাৰ কাৰণে মামা আছে কাৰণে তোমাৰ দপদপনিটো কিন্তু এতিয়া কিয় মামাৰ পিছে পিছে দেখোন একদম তুমি এই শিয়ালৰ নিচিনাক কোব ল'লা হা এতিয়া কেমেৰাটো ধৰি থকা হয় মই একদম খোজটো এনেকৈ একদম যেনেকৈ গৈছে শিয়ালৰ নিচিনাক সেইটো মই দেখাই দিলোঁ হয় অখিল গগৈ বিৰোধী দলৰ হ'লেও আজিলৈকে কিন্তু মামায়ে তেনেকৈ কথা ক'বলৈ সাহস পোৱা নাই সাহস পোৱা নাই মানে মামাৰো দম নাই অখিল গগৈৰ লগত তেনেকৈ কথা ক'বলৈ ইটিকিং কৰিব পাৰে কৰি থাকক নিজৰ পৰিচয়টো নিজে দিয়ে মানুহে যে মানুহক বেয়া কথাটো কয় ভাবে মানে ই মই একে বৰ ভাল কাম কৰিলোঁ বেয়াকৈ কৰি পেলাই নহয় জানো সেইটো নহয় মানে কি হয় নিজৰ পৰিচয়টো নিজে দাঙি ধৰা হয় হিমন্ত বিশ্ব শৰ্মাৰ লগত যিকেইটা ধেমাধাৰ কংগ্ৰেছৰ পৰা জাপ মাৰি মাৰি আহি পেলাই বিজেপিত পালেহি আৰু বিজেপিত আহি তেওঁলোকতকৈ যেন ওপৰৰ আৰু কোনো নায়েই আৰু পুৰণাখিনিক একাষৰীয়া কৰি পেলাই মানে নাম চতি নাইকিয়া কৰি পেলালে আৰু এতিয়া যেতিয়াই দিলীপ শইকীয়া আহি গ'ল তেতিয়াই দেখোন একদম ছবিখন উল্টা দেখিবলৈ পালোঁ গতিকে আপোনালোকক মই সকলোখিনি তথ্য দিম নিদিয়াকৈ নাথাকোঁ কি কাৰণে কি হৈছিলে আৰু আপোনালোকৰ মাজলৈ মই ভিডিঅ'টো লৈ আহিলোঁ চাই লওঁ 没ش好 <laughs>

so নিশ্চয় ভিডিঅ'টো আপোনালোকে দেখিলে নহয়নে আপোনালোকৰ কেনেকুৱা লাগিছে নাজানো মোৰ কিন্তু বহুত ভাল লাগিছে কাৰণ কিয় জানে এই মুখ বেকাটোৱে মানে বহুত বাঢ়ি গৈছিলে আৰু এই বাঢ়ি যোৱাৰ ফলতে মানে কি হৈছে জানেনে এইজনে মানে নলবাৰী সমষ্টিত একদম তল ওপৰ কৰি আছে য'ত লাগিব লাগে ত'ত নালাগে আৰু তেওঁৰ মাজতে যে মানে বাৰ্থডে' পাতিছিলে আপোনালোকে গম পায়নে নাপায় জানো একদম বহুত ডাঙৰকৈ বাৰ্থডে' পাতিছে আৰু সেই বাৰ্থডে' পাতিবলৈ তেওঁৱে পইচাখিনি দিছে ফুল চুল আনিবলৈ তেওঁক ফুল ছটিয়াবলৈ সেইবিলাক চব সুবিধা কৰি দিছে কিন্তু য'ত য'ত মানুহখিনিয়ে বাৰ্থডে' পাতিছে সেই জেগাখিনি ৰাস্তা ঘাট একদম বেয়া আৰু একাঠু একাঠো বোলে পানী হয় মোক তাৰ মানুহেই কৈছে দেই কৈছে বোলে বাইদেউ জানেনে তাৰ হ'লে বাৰ্থডে' পাতিবলৈ আমাক হেৰি দিছে কিন্তু একাঠু একাঠো বোকা জানে ৰাস্তাটো কিন্তু ঠিক কৰি দিয়া নাই সেইটো নহ'ল তেনেকুৱা গতিকে দিলীপ শইকীয়ালৈ একদম বহুত বহুত ধন্যবাদ দিছোঁ দুষ্টক দমন আৰু শান্তক পালন দিলীপ শইকীয়াক চেলুট মাৰিছোঁ বিহু দিনাখনে তেওঁ দীৰ্ঘায়ু কামনা কৰিছোঁ আৰু মোৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ that.